স্বাগতম জানাইছো আপোনালোকক মোৰ ইউটিউব চেনেললৈ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে, আমাৰো ভাল। আৰু আজি তাতে ভাদৰ মাহৰ শেষ দিন, আৰু আজি হৈছে শ্ৰী শ্ৰী বিশ্বকৰ্মাৰ পূজা। আৰু আপোনালোকক মই লৈ যাম, আজি মই দেখুৱাম আপোনালোকক আমাৰ কৃষ্ণবিহাৰী ফেক্টৰীত কেনেকৈ পূজা পতা হয়, তাৰে কিছুমান দৃশ্য আপোনালোকক মই দেখুৱাব বিচাৰিছোঁ। তেন্তে ব'লকচোন বাৰু, সেই পূজাখিনি আমি কেনেকৈ কৰিছিলোঁ, কি কৰিছিলোঁ, তাকে এবাৰ চাই লওঁ। আৰু ফেক্টৰী এতিয়া বন্ধ আছে কাৰণ পাত মৰা নাই। এদিন আপোনালোকক পাত মৰাও কিছুমান দৃশ্য মই আপোনালোকক নিশ্চয় দেখাবলৈ চেষ্টা কৰিম। তেন্তে আহক, আজি আমাৰ ইয়াৰ বিশ্বকৰ্মা পূজা কেনেকৈ পতা হৈছে তাকে এবাৰ চাই লওঁ। এয়া মই আপোনালোকক ডাইৰেক্ট লৈ আহিলোঁ বিশ্বকৰ্মা পূজাৰ মাজুলী মণ্ডপৰ ওচৰলৈ, কাৰণ বাটটোত মই আপোনালোকক একো নেদেখালোঁৱেই চিধাই লৈ আহিলোঁ ইয়ালৈ। এয়া পূজা কৰি আছে আমাৰ বাগানৰে ফেক্টৰী এছিষ্টেণ্ট মেনেজাৰ, তেখেতে পূজাৰ কৰ্মভাগ ভাগ লৈছে। আৰু এয়া পূজাৰ সকলো যা যোগাৰ চলি আছে। যজ্ঞভাগ কৰিবৰ বাবে এয়া যা যোগাৰ চলাই আছে, যজ্ঞ কৰিব। চাই থাককচোন বাৰু কেনেকৈ পূজা কৰে। এয়া বিশ্বকৰ্মা বাবাৰ পূজাৰ প্ৰসাদ হয়। আৰু আশা কৰোঁ আপোনালোককো বিশ্বকৰ্মা বাবাই সকলোকে ভালে ৰাখে, কুশলে ৰাখে, মংগলে ৰাখে। আৰু তাৰে কামনা কৰি আজিলৈ আমাৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। যদি আমাৰ বিশ্বকৰ্মা পূজাৰ এই ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।